Hello friends, আজি এটা মই নতুন ভিডিও লাইছো আজিৰ ভিডিওটো হল ওটিং ফাউণ্ডেশ্যনৰ জালি বান্ধোতে কি কি বস্তু চেক কৰিব লাগে আজি মই এখিনি জনাবলৈ চেষ্টা কৰিম এটা সাক এটো আমাৰ ওটিং ফাউণ্ডেশ্যনৰ জালি বান্ধি আছো কাৰণ আমাৰ জালিখন এখন ডাঙৰ হয় দুটা কলম এটা জালিত বহিব এটো সাক মই জালি বান্ধোতে কি কি বস্তু চেক কৰিব লাগে মই আজি এখিনি জনাবলৈ চেষ্টা কৰিম এটা সাক যদি না জালিখন কিমান ডাঙৰ নহয় কিয় যদি আপুনি জালিটো বান্ধি আছে যদি আপোনালোকে এইটো ঘৰৰ কাম কৰি আছে পুটিং ফাউণ্ডেশ্যনৰ এইটো চেক কৰি ল'ব আপোনাৰ জালিখন যিমানে ডাঙৰ নহওক 6 ফুট 7 ফুট যিমানে হওক যদি 12 mm ৰড হয় এই গেপটো কিমান বান্ধিব লাগিব মই আজি এইখিনি জনাবলৈ চেষ্টা কৰিম এতিয়া চাওক আমাৰ এইখিনি বন্ধা হৈ আছে এইটো 6 ইঞ্চি চেণ্টাৰ টু চেণ্টাৰ এইটো 12 mm ৰেইনফোৰ্চমেণ্টে দি আমি বান্ধি আছোঁ এইটো চিংগল জালি মেজবাৰ কোৱা হয় এইটো ডিষ্ট্ৰিবিউশ্যন বাৰ আৰু মেজবাৰ এইটো চাওক আমাৰ এইটো 6 ইঞ্চি চেণ্টাৰ টু চেণ্টাৰ আমি বান্ধিছোঁ এইফালে 6 ইঞ্চি এইটো চাওক মই দেখাবলৈ চেষ্টা কৰিম এইটো আমাৰ 12 mm ৰড হয় এই চাওক আমাৰ এইফালে 6 ইঞ্চি আছে এইটো মানে 6 ইঞ্চি চেণ্টাৰ চেণ্টাৰ এইটো গেপ হ'ব লাগিব দুয়োফালে আৰু চাৰিওফালে জুকিলেও এইটো 6 ইঞ্চি বাই 6 ইঞ্চি এইটো স্পেচ হ'ব এইটো চাওক আপোনাৰ যিমানে ডাঙৰ জালি নহওক কিয় 6 ফুটি হওক 7 ফুটি হওক এইটো জালিটো যদি আপোনালোকৰ 12 mm হয় এনেকুৱা চাওক যিমানে ডাঙৰ হওক আৰু চাওক এইটো আমাৰ মানে 10 mm ৰডটো যদি বান্ধে আপুনি তেনেহ'লে এইটো 5 ইঞ্চি গেপ বান্ধিব লাগিব আৰু 12 mm হ'লে এইটো 6 ইঞ্চি চেণ্টাৰ টু চেণ্টাৰ বান্ধিব লাগিব আৰু চাওক আৰু জালি বান্ধোতে আৰু এটা বস্তু চেক কৰিব লাগিব চাওক এই চাওক আমি মানে যদি আপোনাৰ জালিটো স্কোৱাৰ হয় তেনেহ'লে মানে এইটো চাব নালাগে আৰু যদি জালিটো কোনোফালে ডাঙৰ আছে বা কোনোফালে সৰু আছে লেন্থ কম বেছি আছে তেনেহ'লে এইটো চাওক এইটো আমাৰ ডাঙৰ হয় এইফালে আৰু এইফালে আমাৰ পাতলীয়া হয় লম্বা এইখন আমাৰ এইটো পাতল আমাৰ পাতলীয়া ৰডটো আমি তলত দিছোঁ আৰু এনেকুৱা দিব লাগে কাৰণ এইটো ডিষ্ট্ৰিবিউশ্যন বাৰ বুলি কোৱা হয় আৰু ওপৰত যিটো আছে এইটো চাওক এইটো মেজবাৰ বুলি কোৱা হয় আৰু তলতটো ডিষ্ট্ৰিবিউশ্যন বাৰ বুলি কোৱা হয় কাৰণ যেতিয়া এইটো মানে এইটো এটা ডাঙৰ মিষ্টেক হয় কাৰণ যদি সৰু ৰডটো তলত নেদে কাৰণ বহুতে অসুবিধা হয় কাৰণ কলমৰ ৰড ট্ৰান্সফাৰ হয় লাষ্টত মেজবাৰত যাই কিনে এইটো লোডটো ট্ৰান্সফাৰ হয় সেইকাৰণে এইবিলাক বান্ধোতে এইবিলাক বস্তু চেক কৰিব লাগিব আৰু জালিত সদায় এইটো ডবল বান্ধিব লাগিব চিংগল বান্ধ নহ'ব কাৰণ ইষ্টিমেট এইখিনি লাগি আছে তাতটো আমাৰ আপোনাৰ ইমানে যাব কিন্তু কিছুমান মিস্ত্ৰী এইবিলাক শ্বৰ্টকাট মাৰি দিয়ে চিংগল বান্ধি দিয়ে আৰু গেপ এডাল দুডাল ৰড বাছে গেপটো ডাঙৰ কৰি দিয়ে 6 ইঞ্চি এতিয়া 10 mm 7 ইঞ্চি 8 ইঞ্চি বান্ধি দিয়ে আৰু 12 mm 8 ইঞ্চি 9 ইঞ্চি লৈ স্পেচ বান্ধা যায় তো এইটো বিগ মিষ্টেক কাৰণ হয় এনেকুৱা বান্ধিব নালাগে আৰু এইটো চাওক আমি এইফালে চাৰিওফালে 3 ইঞ্চি 3 ইঞ্চি ওলাই দিছোঁ এইটো আমাৰ টুইচ মাৰা হ'ব মানে ৰডটো বেণ্ড কৰি বেণ্ড কৰোঁতে এইটো টুইচ বুলি কোৱা হয় যে চাওক এইটো আমাৰ মানে চাৰিওফালে এনেকুৱা 3 ইঞ্চি 3 ইঞ্চি আমি ওলাই দিছোঁ কাৰণ এইটো দিব লাগে এইটো এটা ষ্ট্ৰেণ্ড হয় জালিৰ মজবুতিৰ কাৰণে দিয়া হয় এইটো চাওক এইটো আমাৰ চাৰিওফালে এনেকুৱা 3 ইঞ্চি 3 ইঞ্চি বেণ্ড কৰি দিব লাগিব তো আপোনালোকে তো ভিডিওটো বুজিয়ে পাইছে তো আজিৰ ভিডিওটো আছিল এইটোৱে মিলতে হে নেক্সট ভিডিঅ' ফৰ থেংকছ ফৰ ৱাটচিং আপোনালোকে এইবিলাক ওটিং ফাউণ্ডেশ্যনৰ কাম যদি আপুনি আপোনাৰ ঘৰত কৰি আছে তো এইবিলাক মিলাই ল'ব যাতে মিস্ত্ৰী ভুল নকৰে তো এনেকুৱা সদায় ভিডিঅ' পোৱাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিব মিলতে হে নেক্সট ভিডিঅ' ফৰ